নমস্কাৰ সকলোকে পুনৰবাৰ স্বাগতম জানাইছোঁ। আশা কৰোঁ সকলো ভালে আছে আৰু মোৰ আগৰ ভিডিঅ'সমূহ চাই আপোনালোকে নোটখিনি বনাই লৈছে। মোৰ এই ভিডিঅ' ছিৰিজটোত মই এনচিয়েণ্ট ইণ্ডিয়াৰ হিষ্ট্ৰীৰ ওপৰত আলোচনা কৰি আছোঁ। মোৰ লাষ্ট ভিডিঅ'টোত মই দেখাইছিলোঁ এনচিয়েণ্ট ইণ্ডিয়াৰ মোষ্ট ইম্পৰ্টেণ্ট ডাইনেষ্টিছৰ কেইখনমান ডাইনেষ্টি, আৰু আজি তাৰে মই পিছৰ কেইখন ডাইনেষ্টিছৰ ওপৰত আলোচনা কৰিম। গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি প্ৰথম চাম আমি মৌৰ্য ডাইনেষ্টি। মৌৰ্য ডাইনেষ্টি কোনে প্ৰতিষ্ঠা কৰিছিলে? হু ৱাজ দ্য ফাউণ্ডাৰ অফ মৌৰ্য ডাইনেষ্টি? চন্দ্ৰগুপ্ত মৌৰ্য। আৰু কাৰ সহায়ত বুলি আমি গম পাইছিলোঁ লাষ্ট ভিডিঅ'ত? চাণক্য। চাণক্যৰ আন এটা নাম কি? কৌটিল্য। চাণক্যই চন্দ্ৰগুপ্ত মৌৰ্যক নিজৰ শিষ্য বনাইছিল আৰু যুদ্ধ বিগ্ৰহত তেখেতক শিক্ষা দি নন্দ ডাইনেষ্টি ওফৰাই নতুন ডাইনেষ্টি প্ৰতিষ্ঠা কৰিলে কি? মৌৰ্য ডাইনেষ্টি। আৰু কিমান চনত? 322 BC-ত। এতিয়া আলেকজেণ্ডাৰ যেতিয়া ভাৰতলৈ আহিছিল তেখেতে ক'ত আক্ৰমণ কৰিছিলে? নৰ্থ ৱেষ্টত। নৰ্থ ৱেষ্টত যেতিয়া আক্ৰমণ কৰিছিল তাৰ এৰিয়াটো ক'ৰ পৰা ক'লৈ হয়? পাঞ্জাৱৰ পৰা ইণ্ডাছ ভেলীলৈকে সেই ঠাইখিনিত নৰ্থ ৱেষ্ট এৰিয়াটো পৰে। আলেকজেণ্ডাৰে আক্ৰমণ কৰি আকৌ গ্ৰীচলৈ গুচি গ'লগৈ। তেতিয়া যিখিনি এৰিয়াত তেখেতে আক্ৰমণ কৰিছিলে সেই এৰিয়াখিনি চোৱা চিতা কৰিবলৈ তেওঁ গভৰ্ণৰ কেইজনমানক নিয়োগ কৰি থৈ গ'ল। তাৰে ভিতৰত এজন গভৰ্ণৰ নাম কি আছিলে? চেলেকাছ নিকেটৰ। চন্দ্ৰগুপ্ত মৌৰ্যই চাণক্যৰ সহায়ত পোনপ্ৰথমতে এই গ্ৰীক অকুপাইড এৰিয়াখিনিৰ পৰা পাঞ্জাৱৰ ৰিজনটো তেখেতে আক্ৰমণ কৰি নিজৰ কৰি ল'লে। আৰু তাৰপিছত চন্দ্ৰগুপ্ত মৌৰ্যই মগধত আক্ৰমণ কৰিলে। সেইখিনি সময়ত মগধৰ ৰজা কোন আছিলে? ধননন্দ। আৰু সেই ধননন্দক তেখেতে আঁতৰাই পেলাই মগধত মৌৰ্য সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিলে। মগধত মৌৰ্য সাম্ৰাজ্য প্ৰতিষ্ঠা কৰাৰ পিছত আকৌ এবাৰ চাণক্যৰ সহায়ত তেখেতে কি কৰিলে? এই গ্ৰীক অকুপাইড এৰিয়াৰ ওপৰত আক্ৰমণ কৰিছিল। আৰু মই কি ক'লোঁ, তাত থকা এজন গভৰ্ণৰ আছিলে কোন? চেলেকাছ নিকেটৰ। ছ' মগধৰ পৰা চেলেকাছ নিকেটৰ লগত তেওঁ যুদ্ধ লাগিছিল। চেলেকাছ নিকেটৰ যুদ্ধত হাৰিছিল, অৰ্থাৎ তেখেতে কি কৈছিলে? চাৰেণ্ডাৰ কৰিছিলে। আৰু যুদ্ধত হাৰি চন্দ্ৰগুপ্ত মৌৰ্যৰ লগত তেখেতে এজন মানুহ পঠাইছিল যাৰ নামটো কি হৈছে? মেগাষ্ঠিনিছ। মেগাষ্ঠিনিছ, মেগাষ্ঠিনিছ কোন? গ্ৰীক এম্বেচাদৰ। গ্ৰীক এম্বেচাদৰ মেগাষ্ঠিনিছক চেলেকাছ নিকেটৰে চন্দ্ৰগুপ্তৰ লগত পঠাই দিছিলে। ক'লৈ পঠাইছিলে? চন্দ্ৰগুপ্ত কোৰ্টলৈ। এইটো এক্সামৰ কাৰণে খুবেই ইম্পৰ্টেণ্ট, এক্সামত সুধি থাকে। চন্দ্ৰগুপ্ত কোৰ্টত কোনজন গ্ৰীক এম্বেচাদৰ আছিল, তেখেতৰ নাম কি বুলি ক'ম বোলো আমি? মেগাষ্ঠিনিছ। এই মেগাষ্ঠিনিছক চেলেকাছ নিকেটৰে পঠাইছিলে। কেতিয়া পঠাইছিল? যেতিয়া চেলেকাছ নিকেটৰক চন্দ্ৰগুপ্ত মৌৰ্যই আক্ৰমণ কৰিছিলে তেখেতে চাৰেণ্ডাৰ কৰিলে, আৰু চাৰেণ্ডাৰ কৰি গ্ৰীক এম্বেচাদৰ মেগাষ্ঠিনিছক চন্দ্ৰগুপ্ত মৌৰ্যৰ লগত তেখেতৰ কোৰ্টলৈ পঠাই দিলে। ঠিক আছে, এইখিনিলৈকে। জীৱনৰ অন্তিম কালচোৱাত চন্দ্ৰগুপ্ত মৌৰ্যই জৈন ধৰ্ম গ্ৰহণ কৰিলে। এতিয়া আপোনালোকে মনত পেলাওকচোন, যেতিয়া আমি জৈনিজম আৰু বুদ্ধিজম পঢ়িছিলোঁ, জৈনিজম পঢ়োঁতে মই এটা কথা কৈছিলোঁ যে জৈনিজমত দুটা সম্প্ৰদায় সৃষ্টি হৈছিলে। আৰু প্ৰথম সম্প্ৰদায়টোৰ নাম আছিলে কি? শ্বেতাম্বৰ। আৰু দ্বিতীয় সম্প্ৰদায়ৰ নাম আছিলে কি? দিগাম্বৰ। চন্দ্ৰগুপ্ত মৌৰ্য আৰু ভদ্ৰবাহুৱে মগধত যেতিয়া খৰাং হৈছিলে, খৰাং হোৱাৰ ফলত চাউথৰ ফাললৈ গুচি গৈছিলে। আৰু তেওঁলোক কি আছিলে? দিগাম্বৰ আছিলে, মানে নেকেড আছিলে। এতিয়া কাৰ লগত গৈছিলে? ভদ্ৰবাহুৰ লগত গৈছিলে। ভদ্ৰবাহু কোন আছিলে? জৈন ধৰ্মৰ এজন গুৰু আছিলে। সেইকাৰণে যেতিয়া জৈন ধৰ্ম গ্ৰহণ কৰিলে চন্দ্ৰগুপ্ত মৌৰ্যই, তেখেতক জৈন ধৰ্ম দিয়া গুৰুজনৰ নামটো কি বুলি ক'ম বোলো আমি? ভদ্ৰবাহু। এক্সামত যদি কেতিয়াবা কুৱেশ্যন আহে যে চন্দ্ৰগুপ্ত মৌৰ্য জৈন ধৰ্ম কোনটো ছেক্টত পৰে বা কোনটো সম্প্ৰদায়ত পৰে, আমি কি লিখিব লাগিব? দিগাম্বৰ লিখিব লাগিব। ঠিক আছে, এইখিনিলৈকে, এইখিনি নোট বনাই ল'ব। মৌৰ্য ডাইনেষ্টিৰ পিছৰজন ৰজা আছিলে কোন? নেক্সট ৰজা কোন আছিলে? বিন্দুসাৰ। প্ৰথম আছিলে চন্দ্ৰগুপ্ত মৌৰ্য, তাৰপিছত আহিলে কোন? চন্দ্ৰগুপ্ত মৌৰ্যৰ পুত্ৰ বিন্দুসাৰ। বিন্দুসাৰে বহুত কেইখন মহাজনপদ জিকিছিল, কিন্তু তাৰপিছতো তেওঁৰ সপোন আছিল কলিংগ জিকাৰ। এইটো এই কলিংগ নামটো আপোনালোকে ভালকৈ মনত ৰাখি ল'ব, কাৰণ পিছলৈ আমি পাম। তেওঁৰ সপোন আছিল কি? কলিংগ জিকাৰ। কিন্তু তেখেতে কলিংগ জিকিবলৈ নোৱাৰিলে। বিন্দুসাৰৰ পিছত তেওঁ ৰাজসিংহাসনত কোন বহিব? বিন্দুসাৰৰ প্ৰথম পুত্ৰৰ নাম আছিলে সুসীমা। ইতিহাসত এইটো কোৱা যায় যে বিন্দুসাৰে সুসীমাক তেওঁ ৰাজসিংহাসন বহিবৰ কাৰণে ছিলেক্ট কৰিছিলে। অশোক আছিল দ্বিতীয় পুত্ৰ, প্ৰথম পুত্ৰ আছিল কোন? সুসীমা। সেই গতিকে কি? সুসীমাই ৰাজসিংহাসন পাব লাগে, কিন্তু অশোকৰ মন আছিলে ৰাজসিংহাসনত বহা। সেইবাবে অশোকে কি কৰিলে? সুসীমাক হত্যা কৰিলে আৰু ৰাজসিংহাসন তেওঁ দখল কৰিলে।
ইতিহাসত এটো উল্লেখ আছে যে অশোকে তেখেতৰ 99 জন বাদাৰক হত্যা কৰি ৰাজসিংহাসন দখল কৰিছিল। সো বিন্দুসাৰৰ পিছত মৌৰ্য ডাইনাষ্টিৰ পিছৰজন ৰজা কোন হ'ল এতিয়া? অশোক। ফাহিয়ান নামৰ এজন দাৰ্শনিক আছিলে, তেওঁ নিজৰ গ্ৰন্থসমূহত লিখি থৈ গৈছে যে অশোকে তেওঁৰ শত্ৰুসমূহক যিদৰে শাস্তি দিছিল, এনেকুৱা লাগে যে অশোকে নৰকত যিবোৰ শাস্তি দিয়ে সেইবোৰ অধ্যয়ন কৰি আহি নিজৰ শত্ৰুবোৰক শাস্তি দিছিল। চ' অশোকক কি বুলি জনা যায়? চন্দাচুক নামেৰে জনা যায়, চন্দাচুক বা ব্ৰুটেল অশোক। অশোকৰ দেউতাকৰ যিটো সপোন আছিল কলিংগখন জয় কৰা, কিন্তু নোৱাৰিলে, আৰু সেই দেউতাকৰ সপোন পূৰ কৰিবৰ কাৰণে অশোকে কি কৰিলে? কলিংগ যুদ্ধ লাগি কলিংগখন নিজৰ কৰিবলৈ চেষ্টা কৰিলে। এক্সামত কুৱেশ্যন আহিব পাৰে যে কলিংগৰ যুদ্ধ কিমান চনত হৈছিল? চন্দ্ৰ হৈছে কি 261 BC। ইণ্টাৰেষ্টিং কথা, অশোক প্ৰথম কি আছিলে? বহুত ক্ৰুৱেল আছিলে, বহুত হিংসুক আছিলে। এই কলিংগ যুদ্ধৰ পিছত তেখেত সম্পূৰ্ণৰূপে চেঞ্জ হৈ গ'ল। এই কলিংগ যুদ্ধখন বহুত দিন ধৰি পেলাই হৈছিলে আৰু তাত কি হেজাৰ হেজাৰ সৈনিকৰ মৃত্যু হৈছিলে। অশোকে যেতিয়া তেজৰ নৈ দেখা পালে, তাৰপিছত অশোকে উপলব্ধি কৰিলে যে তেওঁ কিমান ভুল কাম কৰি আছে। তেখেতৰ সেই লোভৰ কাৰণে, সেই ক্ৰোধৰ কাৰণে কিমান মানুহৰ মৃত্যু হৈছে। আৰু সেইবাবে অশোকে কি কৰিলে? কলিংগ যুদ্ধৰ পিছত আৰু তেওঁ কোনো যুদ্ধ নালাগিলে। তাৰপিছত তেখেতে কি বনালে? ৰক ইডিক্ট বনালে, মানে শিলালিপি বনালে, ইস্তুপা বনালে। তাৰ ভিতৰত মেইন ইস্তুপা যিটো আমাৰ এক্সামত আহিব পাৰে, চাঞ্চি ইস্তুপা। ঠিক আছে, চাঞ্চি ইস্তুপা কোনে বনাইছিল বুলি এক্সামত কুৱেশ্যন আহিব পাৰে, এইটো এনচাৰ হ'ব কি? অশোকে বনাইছিলে। অশোকৰ যিখন কলিংগ যুদ্ধ আছিলে, কলিংগ যুদ্ধত হেজাৰ হেজাৰ সৈনিকৰ মৃত্যু হৈছিলে, তেজৰ নৈ বৈ গৈছিলে, সেইবোৰ দেখি অশোকৰ মাইণ্ডটো চেঞ্জ হৈছিলে। এই গোটেইবোৰ কথা অশোকে নিজে তেওঁ 13 নম্বৰ ৰক ইডিক্টত, তেওঁ 13 নম্বৰ শিলালেখত ইয়াৰ বিষয়ে উল্লেখ কৰি থৈ গৈছে। আৰু কলিংগ যুদ্ধৰ পিছত অশোকে কি ধৰ্ম গ্ৰহণ কৰিলে? বৌদ্ধ ধৰ্ম গ্ৰহণ কৰিলে। ঠিক আছেনে? অশোকে কলিংগ যুদ্ধৰ পিছত বৌদ্ধ ধৰ্ম গ্ৰহণ কৰিলে। এতিয়া বৌদ্ধ ধৰ্মটো তেখেতেতো ডাইৰেক্ট গ্ৰহণ কৰিব নোৱাৰে, কোনোবা এজন গুৰুৱে তেখেতক ধৰ্মটো দিব লাগিব, ধৰ্মৰ বাণীখিনি দিব লাগিব। সেই গুৰুজনৰ নামটো কি? এক্সামত কুৱেশ্যন আহিব পাৰে যে অশোকক বৌদ্ধ ধৰ্ম দিয়া গুৰুজনৰ নামটো কি আছিলে? গুৰুজনৰ নামটো আছিলে উপগুপ্ত। মষ্ট ইম্পৰ্টেণ্ট, এক্সামত কুৱেশ্যন আহি যাব পাৰে যে অশোকক বৌদ্ধ ধৰ্ম দিয়া গুৰুজন কোন আছিলে? উপগুপ্ত। অশোকৰ দুজন ল'ৰা ছোৱালী আছিলে, ল'ৰাজনৰ নাম আছিলে কি? মহেন্দ্ৰ, আৰু ছোৱালীজনীৰ নাম আছিলে কি? সংঘামিত্ৰা। অশোকে বৌদ্ধ ধৰ্ম লোৱাৰ পিছত তেখেতৰ পুত্ৰ মহেন্দ্ৰ আৰু সংঘামিত্ৰাক শ্ৰীলংকালৈ বৌদ্ধ ধৰ্ম প্ৰচাৰ কৰিবলৈ পঠাই দিছিলে। এতিয়া এইখিনি আপোনালোকে নোটটো বনাই লওক। অশোকৰ মৃত্যুৰ পিছত মৌৰ্য সাম্ৰাজ্য দুৰ্বল হৈ গ'ল আৰু মৌৰ্য সাম্ৰাজ্যক দুটা ভাগত বিভক্ত কৰা হ'ল। আৰু ইয়াৰ লাষ্ট কিং আছিলে, মৌৰ্য সাম্ৰাজ্যৰ লাষ্ট কিং আছিলে কোন? বৃহদৰ্থ। এইটো ইম্পৰ্টেণ্ট, এক্সামত সুধি দিব পাৰে হু ৱাজ দ্য লাষ্ট কিং অফ মৌৰ্য ডাইনাষ্টি, এইটো হৈছে বৃহদৰ্থ। আৰু বৃহদৰ্থক তেখেতৰ আৰ্মি চিফ পুষ্যামিত্ৰয়ে সকলোৰে আগত হত্যা কৰিছিলে। ঠিক আছে, হত্যা কৰাৰ পিছত পুষ্যামিত্ৰই ৰাজসিংহাসনত বহিল আৰু তেখেতে এটা নতুন ডাইনাষ্টি আৰম্ভ কৰিলে, সেইটো হৈছে কি? শুংগ ডাইনাষ্টি। কি গম পালোঁ? মৌৰ্য সাম্ৰাজ্যৰ লাষ্ট কিং কোন আছিলে? বৃহদৰ্থ। আৰু তেখেতক কোনে হত্যা কৰিছিল? তেখেতৰ আৰ্মি চিফ পুষ্যামিত্ৰ হত্যা কৰিছিল। আৰু পুষ্যামিত্ৰই ৰাজসিংহাসনত বহি এটা নতুন ডাইনাষ্টি আৰম্ভ কৰিলে, সেই ডাইনাষ্টিটো হৈছে কি? শুংগ ডাইনাষ্টি। এতিয়া শুংগ ডাইনাষ্টিৰ প্ৰথম ৰুলাৰ কোন বুলি গম পালোঁ আমি? প্ৰথম ৰুলাৰ হৈছে কোন? পুষ্যামিত্ৰ শুংগ। ইম্পৰ্টেণ্ট, পুষ্যামিত্ৰ শুংগ হৈছে কি? শুংগ ডাইনাষ্টিৰ প্ৰথম ৰুলাৰ। পতঞ্জলী নামৰ এজন পুৰোহিত আছিলে, তেখেত কাৰ সমসাময়িক আছিলে? এক্সামত এইটো কুৱেশ্যন আহে যে পতঞ্জলী কাৰ সমসাময়িক আছিলে? এনচাৰটো হ'ব কি? পুষ্যামিত্ৰ শুংগৰ সমসাময়িক আছিলে। আৰু এই পুষ্যামিত্ৰ শুংগই দুটা অশ্বমেধ যজ্ঞ কৰিছিলে আৰু এই দুয়োটা অশ্বমেধ যজ্ঞতে এই পতঞ্জলী আছিলে তেখেতৰ পুৰোহিত বা প্ৰিষ্ট। এইটো খুবেই ইম্পৰ্টেণ্ট এক্সাম পইণ্ট অফ ভিউৰ পৰা। পতঞ্জলী কাৰ সমসাময়িক আছিলে গম পালোঁ? পুষ্যামিত্ৰ শুংগৰ। আৰু পুষ্যামিত্ৰ শুংগয়ে দুটা অশ্বমেধ যজ্ঞ কৰিছিলে, অশ্বমেধ যজ্ঞ দুটা কৰিছিলে, তাৰ পুৰোহিত কোন আছিলে? এই পতঞ্জলী আছিলে। ঠিক আছে, তাৰপিছত নেক্সট ৰুলাৰ আহিলে কোন? অগ্নিমিত্ৰ। শুংগ ডাইনাষ্টিৰ নেক্সট ৰুলাৰ কোন আমি গম পালোঁ? অগ্নিমিত্ৰ। অগ্নিমিত্ৰক মালবিকাগ্নিমিত্ৰ বুলি এখন বুক আছে, সেইখন কোনে লিখিছিল? কালিদাসে লিখিছিল। এই বুকখনৰ হিৰো বুলি কোৱা হয়।
আৰু এই মালবিকাগ নিমিত্ত বুকখন কোনে লিখিছিলে? কালিদাসে লিখিছিলে। কালিদাস খুবেই ইম্পৰ্টেণ্ট, এক্সামত এইটো কুৱেশ্যন আহি যাব পাৰে। দেৱাহুতি আছিলে লাষ্টৰ ৰুলাৰ। এনচিয়েণ্ট ইণ্ডিয়াত লেটাৰ বেডিক পিৰিয়ডত মহাজন পদসমূহৰ মাজত এই চিষ্টেমটোৱে চলি আছিলে যে কি, তেওঁলোকে ইজনে সিজনক হত্যা কৰি ৰাজসিংহাসনত বহে বা নতুন ডাইনাষ্টি ফৰ্ম কৰে। আৰু দেৱাহুতিক তেখেতৰ মিনিষ্টাৰ বাসুদেৱে হত্যা কৰিলে আৰু এটা নতুন সাম্ৰাজ্য আৰম্ভ কৰিলে, সেইটো কি? কাণ্ভ ডাইনাষ্টি। ইয়াৰ পিছত আমি পঢ়িম কি, কাণ্ভ ডাইনাষ্টি। এতিয়া এইখিনি ইম্পৰ্টেণ্ট, আপোনালোকে নোটটো বনাই ল'ব। এতিয়া কাণ্ভ ডাইনাষ্টিৰ ফাৰ্ষ্ট ৰুলাৰ কোন বুলি আমি গম পালোঁ? ফাৰ্ষ্ট ৰুলাৰ হৈছে কোন? বাসুদেৱা। এই কাণ্ভ ডাইনাষ্টিটো বেছিদিন নচলিল, গতিকে এইটো আমাৰ কাৰণে ইমান ইম্পৰ্টেণ্ট নহয়। এটা কুৱেশ্যন আহিব পাৰে যে হু ৱাজ দ্য ফাৰ্ষ্ট ৰুলাৰ, তেনেহ'লে আমাৰ এনচাৰ হ'ব কি, বাসুদেৱা। নেক্সট ডাইনাষ্টিটো আমি চাম কি, সাতবাহন ডাইনাষ্টি, এইটো ইম্পৰ্টেণ্ট। ইয়াৰ ফাৰ্ষ্ট ৰুলাৰ কোন আছিলে? ফাৰ্ষ্ট ৰুলাৰজনৰ নাম হৈছে কোন? চিমুকা। এওঁলোকৰ ভিতৰত গ্ৰেট ৰুলাৰজনৰ নাম কি, গ্ৰেট কিংজন কোন আছিলে? গৌতমী পুত্ৰ সাতকাৰ্ণী। খুবেই ইম্পৰ্টেণ্ট, এইটো এক্সামত কুৱেশ্যন আহিব পাৰে। গৌতমী পুত্ৰ সাতকাৰ্ণী কোনটো ডাইনাষ্টিৰ অন্তৰ্গত আছিলে? তেখেত আছিলে সাতবাহন ডাইনাষ্টিৰ আছিলে। আৰু এই সাতবাহনসকলৰ অফিচিয়েল লেংগুৱেজটো কি বুলি এক্সামত যদি কুৱেশ্যন আহে, ইয়াৰ এনচাৰ হ'ব কি, প্ৰকৃত, প্ৰকৃত লেংগুৱেজ। মই আপোনালোকক যেতিয়া ঋগবেদিক পিৰিয়ড আৰু লেটাৰ বেদিক পিৰিয়ড পঢ়াইছিলোঁ, তেতিয়া কৈছিলোঁ যে লেটাৰ বেদিক পিৰিয়ডলৈ তেওঁলোকৰ মেইন ভাষা কি কি আছিলে? পালি আৰু প্ৰকৃত। চ' এই ডাইনেষ্টিসমূহেও, এই মহাজনপদসমূহেও পালি আৰু প্ৰকৃত ভাষাকে ইউজ কৰিছিল। অশোকে যিটো তেওঁ শিলালেখ বনাইছিলে, 13 নম্বৰ শিলালেখ, য'ত কলিংগ ৱাৰৰ বিষয়ে উল্লেখ কৰা আছে, মই আপোনালোকক আগত দেখাইছিলোঁ, সেই শিলালেখখন পালি ভাষাত লিখা আছিলে, পালি ভাষাত লিখা আছিলে, এইটো আপোনালোকে মন কৰিব। সেই শিলালেখখন কি ভাষাত লিখা আছিলে? পালি ভাষাত লিখা আছিলে। আৰু ইয়াত সাতবাহনসকলৰ অফিচিয়েল লেংগুৱেজ কি বুলি গম পালোঁ? প্ৰাকৃত। এতিয়া এইটো আকৌ ইম্পৰ্টেণ্ট, ব্ৰাহ্মণ আৰু বৌদ্ধিষ্ট মংসমূহক মাটি দান কৰাটো, ভূমি দান কৰাটো কোনে আৰম্ভ কৰিছিল পোনপ্ৰথমে? এই সাতবাহনসকলে প্ৰথম ষ্টাৰ্ট কৰিছিল। এতিয়া ইয়াৰ পৰা আমাৰ এইখিনিয়ে ইম্পৰ্টেণ্ট, এইখিনি আপোনালোকে নোটটো বনাই ল'ব। এতিয়া আৰু এটা আমাৰ ইম্পৰ্টেণ্ট পইণ্ট কি, দ্য ইন্দুগীক, ইন্দুগীকসকলৰ বিষয়ে আমি জানিব লাগিব। ইন্দুগীকসকলৰ ভিতৰত ফেমাছ ৰুলাৰ কোন আছিলে? এইজনৰ নামটো এক্সামত আহে, মিনেণ্ডাৰ, বা তেখেতক আৰু এটা নামে কি বুলি জনা যায়, মিলিন্দা বুলি জনা যায়। মিলিন্দা নামটো বেছিকৈ ইম্পৰ্টেণ্ট। আৰু তেখেতে বৌদ্ধ ধৰ্ম গ্ৰহণ কৰিছিলে। মিলিন্দাই বৌদ্ধ ধৰ্ম যে গ্ৰহণ কৰিছিলে, সেই গুৰুজনৰ নামটো কি আছিলে? নাগাৰ্জুন। নাগাৰ্জুনে মিলিন্দাক বৌদ্ধ ধৰ্ম জ্ঞান দিছিলে। তাৰ পিছৰ পইণ্টটো, গোল্ড কইন, সোণৰ মুদ্ৰা পোনপ্ৰথমবাৰৰ বাবে ভাৰতত কোনে প্ৰচলন কৰিছিল? এইটো যদি কুৱেশ্যন আহে, তেনেহ'লে এনচাৰ কি হ'ব? দ্য ইন্দুগীক। দ্য ইন্দুগীকসকলে প্ৰথমবাৰৰ বাবে ভাৰতত গোল্ড কইন ইছ্যু কৰিছিল। তেওঁলোকৰ আৰু এটা ইম্পৰ্টেণ্ট কি, হেলেনিক। হেলেনিক এইটো বস্তু কি হয়, এটা আৰ্টৰ ফৰ্ম হয়, আৰু ইয়াৰ পৰাই গান্ধাৰ স্কুল অফ আৰ্ট ফৰ্ম হৈছে। এতিয়া ইন্দুগীকৰ পৰা আমাৰ এইখিনি ইম্পৰ্টেণ্ট, ইয়াৰ ভিতৰত মোষ্ট ইম্পৰ্টেণ্টটো কি বুলি ক'লোঁ মই, প্ৰথম ভাৰতত গোল্ড কইন কোনে প্ৰচলন কৰিছিল সোণৰ মুদ্ৰা, সেইটো এনচাৰ হ'ব কি, দ্য ইন্দুগীক। আৰু তেওঁলোকৰ ফেমাছ ৰুলাৰজনৰ নাম কি আছিলে? মিলিন্দা। তেখেতক বৌদ্ধ ধৰ্ম কোনে দিছিলে? নাগাৰ্জুন। ঠিক আছে, এইখিনি আপোনালোকে নোটটো বনাই ল'ব। আজি ভিডিঅ'টোত ইমানেই আছিলে, যিকেইটা ডাইনাষ্টি বাকী ৰ'ল আৰু এটা ভিডিঅ'ত মই সেইখিনি দেখাম আৰু এনচিয়েণ্ট ইণ্ডিয়ান ছিৰিজটো শেষ কৰিম। যদি আজি ভিডিঅ'টো আপোনালোকে ভাল পালে লাইক কৰি দিব, আৰু চেনেলটো যদিহে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।